হয় অহা কাইলৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু ধুবুৰী লোকসভা সমষ্টিত এইবাৰ 26,42,375 জনে ভোটাৰে ভোট প্ৰদান কৰিব আৰু আচলতে যি EVM ডিষ্ট্ৰিবিউচন হৈ আছে EVM ডিষ্ট্ৰিবিউচন হৈ আছে বৰ্তমান আৰু মই বৰ্তমান উপস্থিত আছো ধুবুৰী ভোলানাথ মহাবিদ্যালয়ত ইয়াৰ পৰা দেখিব পাৰিছে এক পৰিৱেশ যে যিসকল পুলিং ষ্টেচনৰ লোকসকল আছে প্ৰেজেণ্টিং বিষয়া হওক পুলিং বিষয়া হওক এওঁ সকলোৱে ইয়াতে তেওঁলোকৰ যি EVM মেচিন আছে মেটেৰিয়েল আছে বস্তু সামগ্ৰী আছে সকলোসমূহ বস্তু সামগ্ৰী লৈ পেলাই ইয়াৰ পৰাই ৰাওনা হ'ব বিভিন্ন ঠাইত ধুবুৰী গোলগঞ্জ গৌৰীপুৰৰ বিভিন্ন সমষ্টি তেওঁলোকে যায় এই ভোটকেন্দ্ৰসমূহত ইয়াৰ পৰা লৈ যাব আৰু ক'ব লাগিব আচলতে ইয়াতে যিসমূহ চৰকাৰী বিষয়া হওক আৰক্ষী হওক নিৰাপত্তা ক্ষেত্ৰত কটকটীয়া কৰি তুলিছে আৰু ইয়াৰ পৰাই যিসমূহ ইয়াৰ পৰাই EVMসমূহ ডিষ্ট্ৰিবিউচন হয় বিভিন্ন ভোটকেন্দ্ৰসমূহলৈ যাব আৰু আমাৰ এই সামগ্ৰীসমূহ দৃশ্য দেখুৱাইছোঁ এজনক সুধিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি আপোনাৰ ক'ত পৰিছে আপোনাৰ আমাৰ পৰিছে গাছপাৰা ধুবুৰী সমষ্টিত EVM মেচিন বা মেডিল সকলো সব আমি অ'কে পাইছোঁ আমি এতিয়া চেক কৰিলোঁ সবেই আমি ঠিকে পাইছোঁ এতিয়া ইতিমধ্যে আমাৰ এতিয়া গাড়ীৰ সময় হ'লে আমি গুচি যাম ইয়াৰ পৰা গাড়ী দেখুৱাই দিছে নম্বৰ দিছে চেক্টৰৰ নম্বৰ পাইছোঁ পুলিচ চেক্টৰৰ নম্বৰ পাইছোঁ সবে ইতিমধ্যে আমি পাই গৈছোঁ এতিয়া আমি ভাত চাত খাবলৈ গৈছে আমাৰ দুজনে ভাত খোৱা হ'লে আমি ইয়াৰ পৰা গুচি যাম ইয়াৰ পূৰ্বে আপুনি নিৰ্বাচন কৰিছোঁ ইয়াৰ আগতো কৰিছোঁ এইবাৰো বৰ ভাল লাগিছে এইবাৰ এওঁলোকৰ চিষ্টেমটো আচলতে বৰ ভাল লাগিছে যি ব্যৱস্থা কৰিব লাগে ব্যৱস্থাটো আমি এইবাৰ খুব ভুগি হৈছোঁ আৰু অন্যবাৰৰ পৰা বাৰতকৈ এইবাৰ আমি বহুত ভাল পাইছোঁ আমাৰ বহুত বস্তু বাহিনীৰ যোগাৰো আমাৰ ঠিক হৈছে আমি ঠাইখিনিও অলপ স্পেচটো ভাল পাইছোঁ বহাৰ কাৰণে বস্তুবিলাক মিলোৱাৰ কাৰণে তো আমি সবতে আমি ভাল পাইছোঁ এইবিলাক ঠিকে আছে হয় নিশ্চয় ক'ব লাগিব যে যিসমূহ তেওঁলোকে EVM বস্তুসমূহ অলৰেডি তেওঁলোকে প্ৰদান কৰিছে আৰু দেখুৱাই দিছে দাদা আপোনাৰ ওচৰত কি জনাব আপোনাৰ ডিউটি পৰিছে নেকি হয় ছাৰ ডিউটি পৰিছে ক'ত পৰিছে আপোনাৰ ডিউটি শাহাদত এম ই স্কুল আর রাইটত আছে বস্তু বাহিনী সব পাই গেছে পাইছি স্যার ঠিক আছে আমি যে সামগ্রী দৃশ্য দেখাই আছো যে স্যার আপনার ওসলে আইছো কোন ডিউটি পড়িছে আপনার আমার পড়িছে ধর্মশালা ঘিউবাড়ি পড়িছে বস্তু সমূহ যে আসলে পাইলে হ্যাঁ পাইছো রাতেপা আইছে নাকি রাতেপা আইছো মোটামুটি 8:30-9:30 মানত গাড়ি সারি যে সমগ্র আছে গাড়ি গাড়ির জগতে এটা পোয়া নাই যাম গাড়ির খবর লো যাম গাড়ি পোৱা নাই আপোনাৰ দাদা কি কেনেধৰণৰ মই মানে কুই গেছ মস্তিঙত আছোঁ মই এজ এ মাষ্টাৰ ট্ৰেইনাৰ মই এনেই আমাৰ টীমৰ লগত অলপ দেখা কৰিবলৈ আহিছোঁ যাতে কোনো অসুবিধা নহয় ইহঁতে ঠিকে ঠিকে পুলিং ষ্টেচন যাই পায় সেইকাৰণে আহিছোঁ যোগাযোগ কৰোঁ চেক্টৰৰ লগত আমি এটা টীম হিচাপে কাম কৰিম যদি কিবা হয় মই সামগ্ৰী দৃশ্য দেখুৱাই দিছোঁ আপোনাৰ দাদা কি ক'ত ডিউটি পৰিছে আপোনাৰ কিবা অঁ মই আছোঁ কিহৰ ডিউটি পৰিছে মই EVMৰ পাইছেনে EVM অঁ পাইছোঁ পাই গৈছে ন হয় নিশ্চয় মই ভিতৰৰ ফালে দেখুৱাই যাবলৈ চেষ্টা কৰিম যে ইয়াতে চাব পাৰিছে বহু লোক ইয়াতে আহি চব যিহেতু তেওঁলোকৰ যিহৰ যাৰ যাৰ যিহৰ দায়িত্ব আছিলে এই দায়িত্বসমূহৰ বস্তুসমূহ তেওঁলোকে গ্ৰহণ কৰিছে আৰু তেওঁলোকে চব মিলাই আছে আৰু আচলতে যি ভোলানাথ মহাবিদ্যালয়ৰ কেন্দ্ৰতসমূহত যি সকলোৱে ইয়াতে ৰাতিপুৱাৰ পৰা আহি তেওঁলোকৰ EVM বস্তু মেচিনেৰী সকলো দেখুৱাইছে আৰু অহাকালিলৈ সকলোৱে ইয়াত ভোট কৰিব দাদা আপোনাৰ ওচৰলৈ আহিছোঁ ক'ত ডিউটি পৰিছে আপোনাৰ মই বৰ্তমান ইলেকশ্যন চেলত আছোঁ কোন ঠাইত ঠাই নহয় মই ইলেকশ্যন চেলৰ ভোলানাথ মহাবিদ্যালয় চেলত আছোঁ বৰ্তমান আৰু কেনেধৰণৰ পৰিস্থিতি দেখা পাইছে ইয়াতে নাই বৰ্তমান যিখিনি পৰিস্থিতি দেখা পাইছোঁ আন আন বছৰৰ তুলনাত এইবছৰ পৰিস্থিতি বহুত ভাল কাৰণ আমি বৰ্তমান চেল ঘূৰিছোঁ আৰু যিখিনি আমাৰ এইবছৰ মানে খাদ্য আমাৰ ভোজন দিছে অতি উৎকৃষ্টমান মানে মই চাকৰি জীৱনত ইমান 12 বছৰত 4-5খন ইলেকশ্যন পালোঁ কিন্তু এই বছৰৰ নিচিনা ভোজনৰ ব্যৱস্থা আন আন বছৰ পোৱা নাই খুব ভাল সন্তুষ্ট আমি আৰু বাকী ব্যৱস্থাসমূহ কেনেধৰণৰ বাকী ব্যৱস্থা গোটেইখিনি ব্যৱস্থা খুব ধুনীয়াকৈ চলি আছে আৰু প্ৰতিটো বস্তু খুব ছিষ্টেমেটিক দিয়া হৈছে আমি এইখিনি চাই আমি খুব ভাল লাগি আছে আমি চাই আছোঁ গোটেইখিনি খুব ধুনীয়া খুব ছিষ্টেমেটিক হৈছে একদম হয় মই ভিতৰলৈ অলপ যাবলৈ চেষ্টা কৰিম যে যি তেওঁলোকৰ জিলা প্ৰশাসনৰ পৰা যি ব্যৱস্থাসমূহ কৰিছে ব্যৱস্থাসমূহ তেওঁলোকে কৈছে যে ভাল হ'লে বাইদেউ এগৰাকী আছে বাইদেউ কেনে কি ডিউটি কৰিছে আপোনাৰ এইবাৰ প্ৰিজাইডিং অফিচাৰ ক'ত পৰিছে এইটো মোৰ ৰিজাৰ্ভত পৰিছে ইয়াৰ আগতেও ডিউটি পৰিছিলে
ইয়ার আগত তো ইলেকশন ডিউটি আমার ওমেন সেল হয়েছিল, তো আমি ভালকে করার চেষ্টা করছো। অকল মুখত কলে নহব যে মহিলা সকল আগুয়াই গৈছে, গতি পুরুষে পোৱা ইমান ডাঙর একটা কাম সেইখিনি আমিও করব পাৰিব লাগে। আর সেই হিসাবত আমাক ওমেন সেল বনাই দিছে, আর মহিলাসকলের কারণে বহুত কেটা কেন্দ্র করে দিছে, হয় বহুত কেটা কেন্দ্র করে দিছে, আর সকলে সুচারুরূপে করার কারণে আমি মানসিকভাবে সদায় প্রস্তুত আছিল। আর কি আপনার বস্তুখানে পালে না যে ইভিএম মেটেরিয়াল খিনি বস্তু? ও, আমার যে সকলে কাম করিব তেওঁলোকে সময়মতে ইভিএম পাইছে, সো গোটেই বয় বস্তু তেওঁলোকে ধুনিয়াকে পাইছে, আর ইমান সুচারুরূপে সরকারে ব্যবস্থাখিনি করেছে, কারো কোনো অসুবিধা হওয়া নাই। ডিকোডিংৰ পৰা আৰম্ভ কৰি গোটেইখিনি চোৱাচিতা আৰু ট্ৰেনিং পৰ্যায়ত ইমান সা সুবিধা আমাক এইবাৰ দিছে, বিশেষকৈ ইভিএম ভিভিপেট এইবিলাক বুজাৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ অসুবিধা নহয়, সেইকাৰণে এডিচি মেমক আমি কোৱাৰ লগে লগে মেমে আমাক সেই সুবিধাখিনি ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত কৰি দিছিলে, আৰু আমি হাতে কামে গোটেইখিনি বস্তু ট্ৰেনিঙৰ বাহিৰেও আমি ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত গৈ কেনে আমি সেইখিনি কৰিছিলোঁ, যাৰ কাৰণে আমি আমাৰ কাৰো খোকোজা লগা অৱস্থাত কোনো প্ৰিজাইডিং অফিচাৰে হওক বা থাৰ্ড পলিং সেকেন্ড পলিং ফার্স্ট পলিং হোক সকলে যখন মনোযোগের বস্তুখিনি করবলে বিচাৰিছে। আর আমার রাজনীতির একটা পার্ট হয়, আমি যদি সমাজের সু নাগরিক হব বিচার তেনহলে এই পর্যায়ের ইলেকশন হবই লাগিব, আর সেই ক্ষেত্রে আমিও সুচারুরূপে কাম করা উচিত, কেবলমাত্র সরকারি চাকরিয়ে নহয় তারে সমাজখনের কারণেও আমি এই দায়বদ্ধতা মানি লওয়া উচিত। ভাল লাগিছে মহিলা? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে, আর এনেকে করা উচিত বলে মানে ভাবো। নিশ্চয়কৈ কব লাগিব যে মহিলাসকলৰ কাৰণে এইবাৰ জিলা প্ৰশাসনৰ পৰা ভাল ব্যৱস্থা কৰা গৈছে, বহুকেইটা ভোট কেন্দ্ৰ আছে য'ত অকল মহিলাসকলে থাকিব, আৰু আচলতে দেখুৱাইছোঁ যে ভোলানাথ মহাবিদ্যালয়ৰ পৰা ইয়াতে বহুসমূহ লগ আহিছে, সকলোৱে নিজৰ ইভিএম হওক বা তেওঁলোকৰ মেটেৰিয়েল বস্তুখিনি সকলোৱে এইখিনি গ্ৰহণ কৰিছে, তেওঁলোকে কৰি আছে, বহু সেইখিনি শিক্ষক আছে, মই তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম যে আমাৰ যে স্যার আপনার ওসরলে আইছো স্যার, আপনার কি দায়িত্ব পড়েছে আর কত পড়েছে স্যার? মোর প্রিসাইডিং অফিসার, মই তামারহাট হাই স্কুলত গোলকগঞ্জ 6 নম্বর গোলকগঞ্জ বিধানসভা সমষ্টির, তাতে আমার প্রিসাইডিং অফিসারের দায়িত্বত মই কার্যনির্বাহ করিম। ইতিমধ্যে যেখানে মেটেরিয়ালস লব লাগে মই মেটেরিয়ালস ললু, শৃঙ্খলাবদ্ধভাবেই কাম হয়ে আছে, এতিয়ালৈকে কোনো সমস্যার সম্মুখীন হওয়া নাই, কিন্তু ইলেকশন ডিউটি এটা তো কষ্টকর, কিন্তু কষ্ট তো নোহা করব নারি, কষ্ট লাঘবহে করব পারি, সিস্টেমেটিক চলিলে কষ্ট লাঘব হব। ইভিএম মেটেরিয়াল বস্তুখিনি পাইছে আপনি? পাইছো, ইভিএম পালো, চেক করিলো, সকলোখিনি মোর ঠিকে থাকে আছে। হয়, নিশ্চয়কৈ ক'ব লাগিব যে এইসমূহ কৰ্মচাৰী, প্ৰিজাইডিং অফিচাৰ আছে, পলিং বিষয়া আছে, সকলোৱে ইয়াতে আহি তেওঁলোকৰ বস্তুসমূহ কৰিছে, আৰু সকলোৱে উৎফুল্লিত যে ভোটত তেওঁলোকে ভোট ল'ব যাব, ভোট কেন্দ্ৰসমূহত যাব, আৰু সকলোৱে ইয়াতে সুবিধা আছে। এতিয়া আপোনাৰ ওচৰত দাদা কি ক'ব, কি দক্ষ দি কি ডিউটি কৰিছে আপোনাৰ? আমাৰ মতি স্যাৰ। কেনে লাগি আছে? খুব ভাল লাগি আছে, খুব ভাল লাগি আছে। বস্তুখিনি বস্তুখিনি পাইছে না? নিশ্চয়কৈ ক'ব লাগিব যে মই আৰু ভিতৰলৈ যাবলৈ চেষ্টা কৰিম দে, কেনেধৰণে লাগি আছে এটা বস্তু আছে ছাৰ আপোনাৰ আছিলে ছাৰ কি দায়িত্ব পৰিছে এইবাৰ? অঁ নহয়, মইতো হেল্প ডেস্কত আছোঁ, ইয়াতে চোৱা চিতা কৰি আছোঁ, মানুহৰ কিবা প্ৰব্লেম হ'লে চাই আছোঁ, আৰু কিবা যদি তেনেকুৱা ইছ্যু থাকে তেনেহ'লে আমি আমাৰ হায়াৰ অথৰিটিক কি দি আছোঁ, ৰিপৰ্ট কৰি আছোঁ, এনেই ভালে আছে, চব ঠিক ঠাক হৈ আছে, স্মুথলি হৈছে, বতৰটো আজি ভাল, সেইকাৰণে মানুহৰ অসুবিধা হোৱা নাই। দেখা গৈছে যে মানুহ মোটামুটি চবে এতিয়া ডেকোডিং কৰি পলিং ষ্টেচনৰ মানে যিটো ইয়াত যিটো পলিং ষ্টেচন পাইছে, মেটেৰিয়েল কালেকশ্যন হৈ গ'ল, ইভিএম মেচিন চব চেক চেক কৰা হৈ আছে, এতিয়া ডিনাৰ কি লাঞ্চ কৰিব আৰু যাব, আৰু অসুবিধা নাই, যিখিনি আছে মানুহ লাহে লাহে এতিয়া হেৰি লৈ যাব, পি এছ লৈ যাব, যিখিনি ব্যৱস্থাপনা কৰা হৈছিল কোনো অসুবিধা হোৱা নাই, আমি তো এইকাৰণে চায়ে আছোঁ, কোনো অসুবিধা মানুহ পোৱা নাই, যিখিনি হৈছে কিবা এটা কমপ্লেইন কৰিলে আমি লগে লগ এইটোৰ চৰ্ট আউট কৰি আছোঁ। ধন্যবাদ।
কৃষকে মই সম্পূর্ণ পরিবেশ দেখাবলে দেখাই আছো যে এই ভোলানাথ মহাবিদ্যালয়ের যুক্ত গোলগঞ্জ হোক গৌরীপুর হোক ধুবুরী সমষ্টির হোক তেওঁলোকৰ বিষয় সকলে সকলে নিজের ই ভি এম মেশিন সকল সময় কালেক্ট করেছে আর ইয়াতে বহু সময় যোক সকল আছে সকলে ইয়াতে নিজের দায়িত্ব পালন করে বস্তু সময় লই আছে আর কব লাগিব আসলে এক বহু ভিড় পরিলক্ষিত হয়েছে কারণ বহু ইয়ারপর সকল দায়িত্ব সহকারে তেওঁলোকে বস্তু সময় গ্রহণ করে ইয়ারপর গই আছে আর ভোলানাথ মহাবিদ্যালয়ত এইবার যে স্ট্রং রুম করা আছে স্ট্রং রুম নিরাপত্তার ক্ষেত্রে এক কটকটিয়া নিরাপত্তার ব্যবস্থা করা হয়েছে কিয়নো যাতে কালি ইয়ারপর যুক্ত ই ভি এম আছে ই ভি এম সময় ইয়ারপর আজি সকলে লই যাব লই যাওয়ার পিছত কালি ভোট গ্রহণ খণ্ড কেন্দ্র সময় ভোট গ্রহণ করা হব আর তারপরে কালি যে 7 বজার পাঁচ বজালেক যে ভোট সময় ভোট ই ভি এম মেশিনের ভোট সময় সংগ্রহ করার পিছন ইয়াতে আহি উপস্থিত হব আর ইয়াতে উপস্থিত হয়ে যে স্ট্রং রুমের ব্যবস্থা করা আছে স্ট্রং রুম সকলে রখা হব আর নিরাপত্তার ক্ষেত্রতো আমাক যে জেলা আয়ুক্ত দিবাকর নাথ আছে দিবাকর নাথে আমাকে জানিয়ে দিয়েছে যে সকল ধরনের ব্যবস্থা করা তোলা হয়েছে আর কব লাগবে এক ভাল পরিবেশের সৃষ্টি হয়েছে ধুবুরী এই ভোলানাথ মহাবিদ্যালয়।